ৰজা হ'ল নিজৰ দেশৰ ৰাজপৰিয়ালৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সদস্য আৰু সেই দেশৰ ৰাষ্ট্ৰৰ মুৰব্বী। ৰজাসকলকো আস্থা আৰু তেওঁ শাসন কৰা দেশ আৰু লোকসকলৰ বিষয়ে যথেষ্ট জ্ঞানৰ প্ৰয়োজন। চিৰসেউজ কাৰ্বি আংলঙৰ কাৰ্বি লোকসকলৰ এতিয়াও ৰজাৰ প্ৰথা চলি আছে। লংচিং ৰংহাঙক নতুন কাৰ্বিৰ পৰম্পৰাগত ৰজা হিচাপে অভিষিক্ত কৰা হয়। ২০২৩ চনৰ ২৭ ছেপ্টেম্বৰ বুধবাৰে হামৰেনৰ ৰংচিৰণত থকা নিজৰ বাসগৃহত অনুষ্ঠিত হোৱা ৰাজ অভিষেক অনুষ্ঠানৰ সময়ত তেওঁক নতুন ৰজা হিচাপে নিযুক্তি দিয়া হয়। ২০২৩ চনৰ ১০ মে'ত পূৰ্বৰ ৰজা ৰামসিং ৰংহাঙৰ মৃত্যুৰ বাবে লংচিং ৰংহাঙক নতুন কাৰ্বিৰ পৰম্পৰাগত ৰজা হিচাপে নিযুক্তি দিয়াটো প্ৰয়োজনীয় হৈ পৰিছিল। লংচিং ৰংহাং হ'ব ৩৬ সংখ্যক কাৰ্বিৰ পৰম্পৰাগত ৰজা। তেওঁৰ পিতৃ প্ৰয়াত লিণ্ডক ৰংহাং আছিল কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন স্বায়ত্তশাসিত পৰিষদৰ সদস্য তথা মাতৃ প্ৰয়াত কাকৰুং তেৰণপি লিণ্ডক ৰংহাং। তেওঁৰ জন্ম হৈছিল হামৰেনৰ ৰংচিদনত আৰু তেওঁ ৰুবলিন তেৰণপিৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। ৰাজ অভিষেক প্ৰক্ৰিয়াটো কৰিছিল কাৰ্বিৰ পৰম্পৰাগত প্ৰধানৰ আসন ৰংহাং ৰংবঙৰ পৰা নামি অহা দিল্লী চেনট মেজি আৰু পাটৰ দৰে পিনপমাৰসকলে। দিল্লী চেনট মেজি আৰু পাটৰ লিণ্ডকপৰ চাৰিটা ঘৰ আৰু ৰংহাং লিণ্ডক, ৰংচেইচু লিণ্ডক, ৰংপি লিণ্ডক আৰু কিলিং লিণ্ডকৰ প্ৰতিনিধি। মনোজ সিং টি, লোকেল 18, অসম।